ঘৰৰ কাম সকলো মহিলাই কৰে, নহয়নে বাৰু? মহিলাই নহ'লে কাম ধৰি লওক ঘৰখনৰ আধৰুৱাই হয়, যদিও পুৰুষজনে কৰি দিয়ে। কিন্তু তাৰ মাজতো যদি আমি নিজাববীয়াকৈ কিবা এটা কৰিব পাৰোঁ, আমাৰ নিজা হাতৰ খৰচো ওলায়, লগতে ঘৰখনলৈও আমি মানে অলপমান কিবাকিবি হেল্প কৰি দিব পাৰোঁ হাজবেণ্ডৰ, নহয়নে বাৰু? আৰু আজি আমি যাবলৈ ওলাইছোঁ আমাৰ খুৰীৰ ঘৰলৈ। খুৰী ছোৱালী মেট্ৰিকৰ এক্সাম মানে দিছিলে, মেট্ৰিক দিছিলে, ৰিজাল্ট খুব বেছি ভাল হ'ল আৰু খুৰীয়ে খুব গালি পাৰি আছে নহাৰ কাৰণে। গতিকে আজি যাওঁ বুলি ওলাইছোঁ। এতিয়া গধূলিৰ 7টা বাজিলে আৰু আমি যাবলৈ প্ৰায় ৰেডি হৈছোঁ। ধুনমাইনা এখেত আৰু গোটেইকেইটা আমি যাম, যিহেতু মাহঁতৰ ঘৰৰ ওচৰতে খুৰীহঁতৰ ঘৰ। কিন্তু মাহঁতৰ ঘৰলৈ নাযাওঁ আৰু, আজি খুৰীহঁতৰ ঘৰলৈ যাম। আৰু খুৰীহঁতৰ ঘৰলৈ গৈ কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই থাকিম। ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। আৰু খুৰীৰ আছে খুব ধুনীয়া এটা হাতৰ কাম, যাৰ ফলত খুৰী একদম নিজৰ সকলোখিনি বস্তু নিজে ল'ব পাৰে, মানে কাকো হাত পাতিবলৈ দৰকাৰ নাই। লগতে ঘৰৰ কিছু খৰচত খুৰীয়ে হেল্প কৰিব পাৰে আৰু বহুত মানে নাম কঢ়িয়াবলৈ খুৰীয়ে সক্ষম হৈছে। কি কাৰণে কি সেইখিনি আপোনালোকক শেষত ক'ম, আপোনালোকে কেৱল ভিডিঅ'টো চাই থাকিব শেষৰলৈকে। মই গধূলি ফোন কৰিছো মানে খুৰীয়ে ইমান বেছি গালি দিছে আৰু গালি পৰাৰ কাৰণে সেইটো কাৰণে একদম জাপ মাৰি কিনে আহি পালো। আৰু এতিয়া চাহ তাহ খাই আজৰি হলো, এইখিনি নেদেখালো আৰু, দেখাবলৈ নহ'ল। ভণ্টিক আপোনালোকক দেখাই দিছো, সকলোৱে আশীৰ্বাদ কৰিব আহিবলগীয়া দিনবিলাকত যাতে পঢ়াত আৰু আগুৱাই যাব পাৰে, হয় নাই? এবাৰ পাছ কৰিলে ভাল লাগিলে ন। এতিয়া আমাৰ একদম খানা চানা ৰেডি হৈ আছে, খুৰীয়ে একদম সকলো খানা ফটো দি দিব, খানা ফটো দি দিম, খানা দেখাই দিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব একদম শেষলৈকে। আৰু এইফালে মই বনাবলৈ লৈছোঁ চিকেন। আৰু আজি মানে ভণ্টিয়ে কৈছে মাহঁতৰ সদায় খাই থাকোঁ, আমনি লাগিছে, আজি বায়ে বনাবা। গতিকে আজি মই এইফালে চিকেনটো বনাবলৈ লৈছোঁ। সকলোখিনি খুৰীয়ে একদম কাটি মেলি দিছে, বিলাহী, আদা, নহৰু, পিঁয়াজ, জলকীয়া সকলোখিনি কাটি মেলি একদম ৰেডি কৰি দিছে। মই অকল বনাইছোঁ জাষ্ট, আৰু বাকীখিনি বনোৱা মেলা হৈ গৈছে, আপোনালোকক সকলোখিনি দেখুৱাম। এয়া পিঁয়াজখিনি মানে মছলাখিনি ৰেডি হৈ গ'ল, এইফালে চিকেনখিনি আপোনালোকক দেখাই দিছোঁ। এতিয়া চিকেন আধা সিজা হ'লেই আৰু অলপ অলপকৈ আপোনালোকক দেখুৱাইছোঁ। আজি খুৰীৰ কিটচেনত মানে মই কব্জা কৰি লৈছোঁ, এজনী মই অলপ অলপ বনাইছোঁ। এইফালে বনোৱা হ'ল পেটু আৰু মাছৰ পেটু আৰু ভাতৰ ভাজি। এয়া হৈছে জাতিলাও, বিলাহী, আলু, মাছ দি পেলাই অকণমান গ্ৰেভি টাইপ বনোৱা হৈছে। দাই এনেকৈ খাই পেলাই খুব বেছি ভাল পায়, মাংস নাখায় দাই। গতিকে এইফালে ধুনমাইনাৰ কাৰণে মাছ কেইপিচমান ফ্ৰাই কৰি ৰাখিছোঁ, এইফালে আলু পিটিকা, এইফালে কুন্দুলি ভাজি আৰু বহুত কিবা কিবি বনোৱা হৈছে। আৰু এইফালে চুনচুনক দেখিছেনে, চুনচুনে আৰু ভণ্টিয়ে দুইটাই মানে লগ লাগি প্ৰেংক কৰি আছে। চুনচুনক আনিবলৈ কৈছে পানী, আৰু সি পানীখিনি আনিছে একদম নিমখ দি পেলাই। আপোনালোকে চাওকচোন ভিডিঅ'টো পূৰা, একদম দুইটাই ফূৰ্তি কৰি আছে নেকি। গিফ্ট মাহী কাৰণে গিফ্ট বিয়াত জমনি চলি আছে দেই। তোৰ মানে খোৱা ভাত খোৱা, এইটো পাপা। এইফালে চবেই ভাত খোৱা হৈ গ'ল, এতিয়া দিনা খাই কেনেকুৱা লাগিলে বাৰু? ভালেই লাগিল। চুনচুনে খাই আছে, লেখেত আৰু দায়ে আগতে খালে, দিনত খোৱা নাছিলে। গতিকে এতিয়া খুৰী আৰু মই খাম, এইফালে খানা পূৰা ৰেডি হৈ আছে। এইফালে
নলয় বুলি কোৱা নাই, নলয় বুলি কৈছিলো নহয় মই, খুৰী এনেই আনিছেগৈ। সকলোকে দি মেলি আমি আজৰি কৰিলোঁ, খুৰী আৰু মই। আৰু খুৰাই যিহেতু দিনত মানে আমি দাই বুলিয়ে কওঁ, ভাত খোৱা নাছিলে, গতিকে আগতীয়াকৈ খালে। এতিয়া আমি দুজনীয়ে খাওঁ বুলি বহিছোঁ আৰু দুইজনীৰে কথা পূৰা ওলাইছে, আৰু পূৰা কথা পাতি এনেকৈ এনেকৈ ভাত খাবলৈ লৈছোঁ। খানা বহুত বেছি টেষ্টি আছিলে, আপোনালোকক দেখালোঁৱেই। খুৰীও আধা আধি বনালে, ময়ো বনালোঁ, দুজনী লাগি গ'লোঁ। লাগি মেলি আজি আৰু এনেকৈ খুৰীহঁতৰ ঘৰত, আৰু খুৰীক একদম আমাৰ লগৰ ছোৱালীৰ নিচিনা লাগে, গতিকে দুইজনী কথা আমাৰ নুগুচে, পূৰা কথা পাতি পাতি খাইছোঁ। আৰু এতিয়া আমি ফটাফট ভাতকেইটা খাই লওঁ। আৰু ভাত পানী খাই মেলি আজৰি হ'লোঁ, খুৰী একেবাৰে গালি দি পেলাই মাতিলে, তাৰপিছত তৎ নাইকিয়াকৈ বস্তু মাছ মাংস গোটাই মেলি সব ৰেডি কৰি মেলি দিলে। ধুনীয়াকৈ দুজনে বনালোঁ, খাই বৈ আজৰি হ'লোঁ। আৰু খুৰী এটা খুব ধুনীয়া ব্যৱসায় আছে আচাৰৰ, ঘৰত একদম গোটেই ৰুমটোত আচাৰে মানে মনমলাই আছে। আমি খাওঁ, আমাৰ দোকানলৈও নিওঁ, আৰু খুৰী মানে বহুত দূৰ দূৰলৈকে বহুতেই নিয়ে আচাৰ। আচাৰখিনি আজি আপোনালোকক দেখুৱাই দিম, খুৰীয়ে দেখাই দিব দেই কি কি আছে। এয়া বুট জলকীয়া আচাৰ, জলকীয়াত মছলা দিয়া হৈ গ'ল, মছলা দি মেলি ৰ'দত দিলোঁ, চব হৈ গ'ল, ড্ৰাই হ'ল। খালি এতিয়া তেল দি, তেল দি আকৌ চাৰিদিনমান ৰ'দত দিব লাগিব, তাৰপাছতহে তাৰমানে বটলত ভৰাব, খাবলৈ হ'ব ন, খাবলৈও হ'ব। বহুত ধুনীয়া গোন্ধ ইয়াত, মানে গোন্ধটো মই পাইছোঁ আৰু, আপোনালোকে নাপাব ন। এইখিনি আম হেৰি কৰি থৈছোঁ, কমপ্লিট নাই হোৱা ন, নাই হোৱা। তাৰপিছত আৰু আছে নগা টেঙা, সেইখিনি কমপ্লিট হৈ গ'ল, নগা টেঙা আছে, মই আনি দিম ভিতৰত আছে দালি। এইফালে এইখিনি হৈছে বুট জলকীয়া আচাৰ। আপোনালোকে যদি কাৰোবাক দৰকাৰ হয় মোক কণ্টেক্ট কৰিব পাৰিব, তেতিয়া মই একদম আচাৰ পেকিং কৰি পেলাই আপোনালোকক দিয়া হ'ব। বিশেষ কিবাকিবি জানিবলৈ মোক একদম আপোনালোকে কণ্টেক্ট কৰিব দেই। এইফালে বুট জলকীয়া বহুত টেষ্টি গোন্ধাই আছে, আৰু এইফালে আম আপোনালোকক দেখালে খুৰীয়ে, আৰু এতিয়া দেখাব নগা টেঙা। এয়া চাওক নগা টেঙা আচাৰ, মানুহে নিয়ে আছে, এইখিনি পূৰা একদম ৰেডি হৈ আছে। দেখি লোভ লাগিছেনে বাৰু আপোনালোকৰ, মোক কিন্তু লোভ লাগিছে, দেখি নিব লাগিব। চব ফিটিং কেজি কেনেকৈ লৈছা এইখিনি? চাৰে তিনিশকৈ ল'বা, ল'ব লাগিব, অঁ সুধিলে নহয়। নগা টেঙাই কিনি আনিছে 200 টকা কেজি, চাৰে 350 টকা কেজি। আপোনালোকে মানে কোনোবাই ল'ব বিচাৰে ল'ব পাৰিব, খাই ভাল পায়। খুৰীয়ে মানে অলপ দিনৰ আগত লাইচেঞ্চো পালে, দেখাবা নেকি অলপ চাৰ্টিফিকেটখন, দেখুৱাই দিয়া। আৰু এইখিনি কথা আপোনালোকক কৈ দিওঁ, আচাৰখিনিৰ দামটো অকণমান বেছি হয় বজাৰত পোৱাতকৈ, কাৰণ ইয়াত কোনো ধৰণৰ ছাইড এফেক্ট হোৱা মানে কোনো ধৰণৰ বস্তু দিয়া নহয়। খাটি সৰিয়হৰ তেল দি পেলাই আৰু বুট জলকীয়া দি পেলাই আচাৰখিনি বনোৱা হয়, যিহেতু বজাৰৰবিলাক ভিনেগাৰ দিয়া থাকে, ইয়াত দিয়া নহয়। আপোনালোকে একদম ঘৰত বনোৱা ধৰণে সেইখিনি আচাৰ পাব আৰু বহু দিনলৈকে ভাল হৈ থাকে। মই প্ৰায়ে খাই থাকোঁ, বহুত বেছি ভাল লাগে। চুনচুনৰ টোপনি ধৰিছে নেকি? ৰবা ৰবা মই এখন ধুনীয়াকৈ দেখাই লওঁ। আৰু বহুতো আচাৰ কম্পিটিশ্যনত খুৰীয়ে সকলোতে ফাৰ্ষ্ট প্ৰাইজ পায়। লগতে আপোনালোকে এইখন দেখিলে গম পাবই, আই ডি কাৰ্ড আছে, আৰু বাকীখিনিও আপোনালোকক দেখুৱাম, আপোনালোকে দেখি পঢ়ি সকলোখিনি গম পাবই। এয়া খুৰীয়ে বিচাৰি আছে এতিয়া, এইখন মানে পাৰ্চত থ'ব পৰাকৈ সৰুকৈ বনোৱা হৈছে। আৰু এইখন হৈছে মেইন লাইচেঞ্চখন, বাকী যিখন সৰুকৈ দেখাইছিলোঁ খুৰীয়ে মানে পাৰ্চত লৈ ফুৰিব পৰাকৈ সেইখন বনাই লোৱা হৈছে। আৰু আপোনালোকে ইয়াত চালে গম পাবই, মই ক'বই নালাগে, ডকুমেণ্টছখিনি আপোনালোকক দেখুৱাই দিছোঁ। আৰু খুৰীয়ে ইমানেই নহয়, চৰকাৰৰ ফালৰ পৰা ফ্ৰীকৈ 1,00,000 টকীয়া মেচিনো পাইছে। মেচিনটো এতিয়ালৈকে মানে ফিটিং কৰা হোৱা নাই, গতিকে আপোনালোকে এনেই ওপৰ ওপৰ অলপমান দেখাই দিম, পিছত আকৌ ভালকৈ দেখাম। ৰ'দত নিদিয়াকৈ একদম মেচিনত শুকুৱাব পাৰিব, ধুনীয়াকৈ একদম ডাঙৰ এটা মেচিন পাইছে, গতিকে আমাৰ গাঁওখনলৈ খুব এটা সুনাম খুৰীয়ে কঢ়িয়াই আনিছে। আৰু সেইকাৰণে আজি আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ, আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আপোনালোকৰ আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে। আৰু এইটো হৈছে সেই মেচিনটো, এতিয়া যিহেতু ঠাইৰ অভাৱ হৈ আছে, খুৰীয়ে এতিয়া ঘৰ বনাই আছে বাৰু মেচিনটো ৰাখিবৰ কাৰণে, ইয়াত বস্তুবিলাক এনেকৈ থৈ দিয়া হৈছে ৰাতিৰ সময়, সেইকাৰণে মই অলপমান আপোনালোকক দেখাই দিলোঁ। আৰু ময়ো কিন্তু আচাৰ ঘৰলৈ লৈ গৈছোঁ দেই, আপোনালোকক কেতিয়াবা এদিন ব্লগবিলাকত দেখুৱাম খাই থকা, সকলোকে লোভ লগোৱা। বাজিলে ৰাতি 11টা, খাই বৈ একদম ধুনীয়াকৈ অলপমান টাইম ধুনীয়াকৈ মানে একদম স্পেণ্ড কৰিলোঁ, এতিয়া যাওঁগৈ আৰু, গুড নাইট, ভালকৈ পঢ়িবা আহিবলগীয়া দিনবিলাকত। খুৰী তাত ৰৈ আছে আৰু এইফালে এখেতে গাড়ী ঘূৰাই আছে,
সো আজি ভিডিওটো ইমানতে হেক কৰো পুনৰ লগ পাম নতুন এটা ভিডিওৰ সৈতে ভিডিওটো হেকৰ লাগে সবাবে সকলোকে বহুত বহুত ধন্যবাদ।